কথাবোৰ এনেকৈয়ে হয়। কথা পংকজ শইকীয়া। কথাবোৰ এনেকৈয়ে হয়। কথাবোৰ যেনেকৈ ভবা নহয়। অলপ আগলৈকে বৰষুণ এজাক অহাৰ কথা আছিল, ধূলিৰ অহংকাৰবোৰ তচ নচ কৰিবলৈ। কিন্তু নাহিল। উন্দোলা আকাশত এতিয়া নাই ডাৱৰৰ মেঘমল্লা। ঠিক জীৱনটো যেন এজাক ধুমুহা, পোৱা নোপোৱাৰ দুমোজা। নোপোৱাটোকে বাৰে বাৰে পাইছোঁ, পোৱাবোৰ মাথো হেৰুৱাইছোঁ। অনাকাংক্ষিত এজাক সপোনৰ পিছে পিছে মৰীচিকা খেদি ফুৰিছোঁ। জিকি জিকিও যেন হাৰিছোঁ, হাৰি হাৰিও যেন জিকিছোঁ। মাথো জীৱন নাটৰ সংলাপ আওৰাইছোঁ, সুখী হোৱাৰ অভিনয় কৰিছোঁ। কথাবোৰ এনেকৈয়ে হয়। কেতিয়াবা অপৰিণত কথাবোৰেই বুকুৰ গভীৰলৈকে শিপায়।